नमस्कार सकलोके एटा बहुत इंटरेस्टिंग बस्तु देखा लैछे असलते माने एनेकुवाटा बस्तु जितु बस्तु म कोनो दिने आजिलेके देखि पुआ नाय आरो ना जानो आपनालोके देखि पाइसे ने नाय एटा बस्तु तु देखाले हे गम पाबो बस्तु तु नु की असलते आरो बस्तु तु होइसे एतु ধৰিব নাই পৰা সাগে বহুতেই নাই পৰা কাৰণ ময়ো যেতিয়া প্ৰথম দেখিছিলোঁ ময়ো এটো কিনো বস্তু মই ধৰিব পৰা নাছিলোঁ আৰু এটো একদম বহুত পুৰণা মানে আমাৰ ঘৰৰে মোৰ শাহুমায়ে দিছে কালি উলিয়াই পেলাই আৰু এটো বোলে মোৰ হাজবেণ্ডৰ মানে চিন্ময় একদম সৰু থকাৰ পৰাই এটো আছিলে আৰু মায়ে ভৰাই থৈ দিছিলে এতিয়া মিৰক উলিয়াই দিছে কালি মানে মিৰৰ কাৰণে উলিয়াই আনিছে মায়ে আৰু তেতিয়া দেখিছোঁ চাইছোঁ কি বস্তুনো এইটো তাৰপিছতে গম পাইছোঁ যে এই বস্তুটো বাজেও আৰু ইমান ধুনীয়া মানে ইণ্টাৰেষ্টিং বজাবলৈও মই খুব ভাল পাইছোঁ ভাবিছোঁ আপোনালোককো দেখুৱাওঁ আপোনালোকে দেখিছেনে নাই বা যোনসকলে দেখা নাই নতুন বস্তু এটা দেখিব আৰু মই নামটোও নাজানো ইয়াৰ কিন্তু ইয়াৰ ওপৰত যিটো লিখা আছে সেইটো হাৰমনিক বুলি লিখা আছে চাগে ইয়াৰ নামটো হাৰমনিকেই হয় আৰু এইটো এনেদৰে বজায় মই বজাবও নাজানো এনেই অকণমান কেনেকৈনো বজায় বস্তুটো লাগিছে আৰু মিৰে কালিৰ পৰা মানে এইটোকে বজাই আছে এইটোৰ লগত এতিয়া মই দৰ্জাখন বন্ধ কৰি লৈছোঁ মানে এইটো দেখুৱাবলৈ নহ'লে সিটো দেখাবলৈ শান্তি নিদিব মানে এইটোৰ লগতে লাগিয়ে আছে কালিৰ পৰা এইটো একদম পূৰা বজাই আছে আৰু এনেকুৱা কোনোবা এটা জেগাত ট্ৰেইনৰো শব্দ হয় কোনখিনিতে আছিলে এইটো ট্ৰেইনৰ শব্দটো হয় সি মানে বহুত ইণ্টাৰেষ্টিং পাইছে বস্তুটো আৰু সঁচাকৈ ময়ো মানে প্ৰথমবাৰ দেখিছোঁ এইটো বস্তু আগতে দেখা নাই আপোনালোকে দেখিছে যদি জনাবচোন আৰু ইয়াৰ নামটো যদি হাৰমনিক নহয় বা বেলেগ কিবাও কয় সেইটোও জনাব বস্তুটো এনেকুৱা এনেকুৱা ধৰণৰ ইয়াত ফুটা ফুটা আছে এইফালে মানে বতাহটো গ'লে মুখৰ বতাহটো গ'লে পেঁপা যেনেদৰে বজাওঁ সেই তেনেদৰে শব্দটো ওলাই যায় খুব ভাল লাগে আৰু বহুত পুৰণা হৈছে যিহেতু চাগে সেইকাৰণে চাউণ্ড টনবিলাক অলপ কমি গৈছে কিন্তু এনেও যি কি নহওক মিৰে খুব ফূৰ্তি পাইছে এই বস্তুটো দেখি পেলাই আৰু মই ইয়াত কিন্তু এইটো আজিলৈকে মই দেখা নাই আৰু আপোনালোকে নেহাহিব আকৌ এইটো নাজানো যদি মই নাই দেখা সেইকাৰণে নাই দেখা বুলি কৈছোঁ মই আজিলৈকে দেখি পোৱা নাই কিন্তু নামো শুনা নাই কালি প্ৰথম দেখিছোঁ আৰু ইয়াত হাৰমনিক বুলি লিখা আছে সম্ভৱ সেইটোৱেই নাম হয় ইয়াৰ ইয়াত হিৰো হাৰমনিক বুলি লিখা আছে আৰু এইটো বাহিৰৰ পৰা আনিছিলে বুলি শুনিছোঁ ইয়াত পায়নে নাপায়নে ইয়াত আছেনে নাই আছে চাগে হয়তো কিয়নো নাথাকিব ইমান ধুনীয়া এটা বস্তু ইমান ধুনীয়াকৈ বাজে পেপাৰ নিচিনা এটা ইনষ্ট্ৰুমেণ্ট তো থাকিব চাগে কিন্তু মই দেখা নাই আপোনালোকে যদি দেখিছে তেনেহ'লে কমেণ্ট কৰি জনাবচোন আৰু কোনে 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 মানে এইটো ভালদৰে বজাব জানে সেইটোও ক'ব যি কি নহওক মিৰ এইকেইদিন খুব ফূৰ্তি পাই আছে কালিৰ পৰা এইটোৰ লগতে ব্যস্ত হৈ আছে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ আশা কৰোঁ এইটো বস্তুটো চাই আপোনালোকে ভাল পালে এটা ইণ্টাৰেষ্টিং বস্তু আৰু আপোনালোকে দোকানতো খবৰ কৰি চাবচোন এইটো পায় নেকি ক'ৰবাত মইতো কৰি চাম বাৰু এতিয়া এইটো যিহেতু দেখিলোঁ এনেকুৱা বস্তু এটাও আছে বুলি তো ভাল লাগিছে বস্তুটো সঁচাকৈ মোৰ বজাই মানে খুব ভাল লাগিছে মই কালিৰ পৰা যেতিয়াই পাওঁ তেতিয়াই মানে মাৰি দিওঁ আৰু একো নাজানো তথাপিও ভাল লাগিছে কিবা এটা মানে গতিকে ইমানেই আছিলে ভিডিঅ'টো আশা কৰোঁ ভাল পালে পুনৰ লগ পাম সকলো কাৰণে এটি নতুন ভিডিঅ' লৈ আজিকালি বাই বাই আকৌ বজা।